চাওক মিষ্টাৰে কিমান কষ্ট কৰিছে, মোৰ বহুত বেয়া লাগি গ'ল দেখিছে। একদম বাঁহ কাটি জেওৰা বনাবৰ কাৰণে এয়া জেওৰা কাটি আছে, এফালে চাই দিয়া আকৌ। মই ভাবিলোঁ অকণমানকৈ ভিডিঅ' এটা কৰি থওঁ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিবলৈ। তাই দেখিছে আজি দিনটোত যিহেতু কামলৈ যোৱা নাই মিষ্টাৰে, জেওৰা এখন ভাঙি আছে, তাতে জেওৰা বনাবৰ কাৰণে জেওৰা বনাইছে আৰু দেখিলে কিমান সুবা খৰি ফালিছে। আৰু ময়ো স্কুলৰ পৰা আহিলোঁ, আহি কাম বন কৰি ভাত পানী খাই এইখিনি আগফালৰ জেওৰাখন ভাঙি গ'ল। আজি যিহেতু শিলিখা গছ এজোপা এইজন লাগিছে, শিলিখা গছজোপা ইয়াত আছিলে, গোটেই টিংখিনি আমাৰ মানে শিলিখা পৰি গোটেই টিংবোৰ ফুটা হৈ গ'ল, বান্দৰে মানে খুব ফুটা কৰি পেলালে, তাৰ কাৰণে এই গছজোপা কাটি দিবলগীয়া হ'ল। আৰু এয়া কাঠ ফালিবৰ কাৰণে থৈছে এনেকৈ, আৰু তাৰ কাৰণে এতিয়া মিষ্টাৰ আজি কামলৈ নগ'লে আৰু এইখিনি এতিয়া জেওৰাখন দিব যে তাৰ সেইবিলাক প্ৰিপেয়াৰেশ্যন কৰি আছে আৰু। এয়া গছ কাটিলে শিলিখা গছ। কি খবৰ আপোনালোকৰ, আশা কৰিছোঁ নিশ্চয় আপোনালোক ভালে আছে। ৱেলকাম বেক টু আছ মই বেগম ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা নিউ ব্লগ লৈ আপোনালোকৰ মাজত আহিছোঁ, ব্লগটো স্কিপ নকৰাকৈ চাই থাকিব দেই। আজি হ'ল 26 ফেব্ৰুৱাৰী, এতিয়া বাজিছে আবেলি 4টা। মই 4টা বজাৰ পৰা ব্লগটো আৰম্ভ কৰিছোঁ। আপোনালোকে আজি কি কি কৰোঁ নকৰোঁ আৰু কাইলৈলৈকে ভিডিঅ' বনাই আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম আৰু যিমানখিনি পাওঁ আজি কৰিম ব্লগটো ভিডিঅ' বনাবৰ কাৰণে। যদি নোৱাৰোঁ কাইলৈও কৰি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম আৰু। এতিয়া মই লৈছোঁ এটা খৰাহী আৰু লৈছোঁ এখন কেঁচি, ক'ত যাওঁ কি কৰোঁ আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব। গুৰি গছ দেখিছেনে আপোনালোকে, চিনি পায়নে কি নাম দি মাতে আপোনালোকে কমেণ্ট কৰি জনাব। এইটো ৰাস্তা কিনাৰতে আছিলে, মই মানে স্কুল যাওঁতে দেখা পাই গৈছিলোঁ, ভাবিলোঁ এইটো বস্তু বহুত দিন হোৱা নাই, তাৰ কাৰণে ইয়াত ছিগিব আহিছোঁ। আপোনালোকে এইটো খায়নে নাখায় কমেণ্ট কৰিব দেই। যিহেতু গছডাল কাই তিয়া, এতিয়া বিন্ধিব হাতেদি ছিগিলে। মই লৈ আহিছোঁ এখন কেঁচি, কেঁচি দি কাটিম আৰু। এয়া দেখিলে গোটেইখিনি কেঁচি দি কাটি ল'লোঁ। এইটো হ'ল সৰু তিতা ভেকুৰী আৰু ডাঙৰ এবিধো আছে বাৰু। আৰু মোকে ছিঙি থকা দেখি এয়া আহি গ'ল সুহেল, এইফালে বাবু। এয়া 1 কিলো ছাগলী মাংস লৈছোঁ, এতিয়া কুৰ্মা কৰিম। এইফালে এয়া ৰিফাইন আৰু ঘিউ দি পেলাই চেনি দি কালাৰ কৰি লৈ তাৰপিছত এতিয়া পিঁয়াজ দিছোঁ, এয়া ভাজি আছোঁ দেই পিঁয়াজখিনি ৰঙাকৈ। এতিয়া এয়া মাংসখিনি দি দিছোঁ কুকাৰটোত। এতিয়া এয়া অলপ সোৱাদ অনুযায়ী নিমখ এড কৰিছোঁ ইয়াত। এতিয়া 10 মিনিট সময় এনেকৈ ভাজি থাকিম আৰু ৰিফাইণ্ড মিনিট। দেখিছে কি সুন্দৰ কালাৰ আহিছে অকণমান, আৰু গেছৰ ফ্লেম পূৰা ল' কৰি ৰাখিছোঁ। এয়া দিছোঁ তেজপাত, ঘৰুৱা তেজপাত হয়, কেঁচা হৈ আছে, কেঁচাকৈ দিছোঁ আৰু। এতিয়া এইদৰে ভাজি অলপ গৰম পানী দি কুকাৰ 4টামান চিটি মাৰিলে আমাৰ এয়া ছাগলী মাংস কুৰ্মা ৰেডি হৈ যাব আৰু। এয়া হৈ গ'ল, এতিয়া কুকাৰত এয়া ঢাকোন লগাই দিছোঁ, 4টা চিটি মাৰিলে কুৰ্মা ৰেডি হৈ যাব। মৰা হৈ গ'ল, এতিয়া গেছটো অফ কৰি দিলোঁ। এতিয়া যিহেতু সন্ধিয়া সময়, এতিয়া চাহ খাব লৈছোঁ, নিমকি এয়া ভুজিয়া বিস্কুট আৰু এইফালে গাখীৰ চাহ। চাহ খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ দেই। 4টা হুইচেল মৰাৰ পিছত কুৰ্মাখিনি হৈ গ'ল, এতিয়া কুৰ্মা পানীটো শুকালে হৈ যাব আৰু, পূৰা সিজি গ'ল। এয়া এতিয়া লং ইলাচি দি দিছোঁ গোন্ধটো ভাল হৈ থাকিবৰ কাৰণে। এতিয়া কুৰ্মাখিনি হৈ গ'ল, এইখিনি দিছোঁ চাউল, তিয়াই থৈছিলোঁ এয়া চাউল। এতিয়া চাউলখিনি দি দিছোঁ,
এতিয়া চাউলখিনি দি লৰাই আছো এনেকে 10 মিনিট সময় লৰাই থাকিম পানী দিয়া নাই বাৰু লৰাই পুৰা মা চাউলটো ভাজি লব লাগিব কুৰমা গুছিলো কুৰমাখিনি লগত দি দিছো আৰু দেখিছে চাউল আৰু ছাগলী মাংসখিনি সদি কুৰমাখিনি সদি ভাজি ললোঁ এতিয়া পুৰা দেখিছে এতিয়া চাউলখিনি পুৰা গোটা গোটা হৈ অহাত এতিয়া গৰম পানী দিম এয়া পুৰা ভজা হৈ গ'ল 30 মিনিট সময় গেছটো চিমত দি পেলাই ভাজিছিলোঁ এতিয়া এয়া ভজা হৈ গ'ল এতিয়া উতলা গৰম পানী দিম এতিয়া এয়া উতলা গৰম পানী দি দিছোঁ উতলা গৰম পানী দিয়াৰ পিছত লাহে লাহে মই লৰাই দিছোঁ লৰাই ঢাকোনখন লগাই দিম আৰু দুটা হুইচেল মাৰিলে আমাৰ ছাগলী মাংস কুৰ্মা ৰেডি হৈ যাব পোলাও ছাগলী মাংস কুৰ্মা পোলাও ৰেডি হৈ যাব নমস্কাৰ গুড আইম চি মোৰ নাম জাৰিশ্ৰী দত্ত পোনপ্ৰথমে আপোনালোক সকলোকে শ্ৰদ্ধা জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ যিহেতু আমাৰ আই এম চিত সকলো প্ৰডাক্টেই আছে বিউটি প্ৰডাক্ট হেল্থৰ প্ৰডাক্ট ফুড প্ৰডাক্ট এগ্ৰিকালচাৰ আমাৰ কিটচেনৰ যিখিনি হেৰি প্ৰডাক্ট গোটেইখিনি আছে তাৰ মাজত মই বিউটি প্ৰডাক্টটো মোৰ কাৰণে বেছি স্পেচিয়েলকৈ মই বাছি লৈছোঁ আমাৰ বিউটিৰ সকলো প্ৰডাক্টেই ইয়াত পোৱা যায় যিহেতু মই তাৰ দুটা প্ৰডাক্টৰ ওপৰত ক'বলৈ লৈছোঁ আজি এইটো হৈছে ক্লিনজিং মিল্ক এইটো আমি ৰাতিপুৱা শুই উঠি সকলোৱে আমি আমাৰ স্কিনখন চফাকৈ ধুই ল'ব পাৰোঁ বা ক'ৰবাত আমি ওলাই গৈছোঁ যেতিয়া আমাৰ লেতেৰা হৈ আহে তাৰপিছতো আমি এইটো ধুনীয়াকৈ চফা কৰি ল'ব পাৰোঁ এইটো লগাই পিনি আৰু তাৰপিছত এইটো আহে আছে আমাৰ এল' ক্লিনজিং মিল্ক ই আমাৰ স্কিনখনৰ আমাৰ লগালে আমাৰ স্কিনত দাগবোৰ নোহোৱা হৈ যায় যদি স্কিনত গুটি উঠে শালবনা উঠে আমাৰ আমি দেখা পাওঁ বহুতো স্কিনখনত গুটি উঠে এইটো লগালে লাহে লাহে সেইখিনি গুচি যায়গৈ আৰু তাৰ ওপৰত আৰু এটা বস্তু আছে যিহেতু আমি আমাৰ ইয়াত Omega-369 আছে ডক্টৰে অকল Omega-3 প্ৰেছক্ৰাইব কৰে এইটো খাবৰ কাৰণেও বা স্কিনৰ কাৰণেও কিন্তু আমাৰ ইয়াত Omega-369 আছে গতিকে মই এইটো Omega-369ৰ এইটো মই দেখাই দিছোঁ আপোনালোকক এইটো হৈছে এল' কালামাইন লোচন ইয়াৰ অকণমান বাকী লৈছোঁ আৰু এইটো Omega-369 যদি আমি দুইটা মিক্স কৰি লগাওঁ তেতিয়া আমি ৰিজাল্টটো খুব ভাল পাম ভাইটি কেমেৰাটো অকণ চলাব আছোঁ এইটো মই লগাই দেখাই দিছোঁ আমি দেখা পাওঁ বহুতৰে স্কিন চকুৰ তলত ক'লা দাগ বহে বা মুখতো কিছুমানৰ দাগ বহে যদি Omega-369 আৰু এল' কালামাইন লোচনটো আমি লগাওঁ ইয়াৰ দাগবোৰ সহজে আঁতৰি গুচি যায় হেল্ল' ফ্ৰেণ্ডছ মই আজি আহিলোঁ আমাৰ মাহীহঁতৰ ঘৰলৈ গাঁৱতে হয় মাহীঘৰ এয়া মাহীহঁতৰ ফাৰ্নিচাৰৰ দোকান আছে চাওক আপোনালোকৰ আগফালৰ ভিউটো ৰাতিৰ দৃশ্যটো দেই দেখি ভাল লাগিলে সেইকাৰণে ভিডিঅ' অলপ কৰি থওঁ বুলি ভাবিলোঁ আৰু ফুলৰ টাববোৰত ধুনীয়াকৈ লাইটিং কৰি দিছে দেখিছেনে এইখন আলভি ফাৰ্নিচাৰ আপোনালোকে কালুগা আহিলে ৰাস্তা কিনাৰতে পাব আৰু যিসকল ভিউৱাৰ্ছে ফাৰ্নিচাৰ বনাম বুলি ভাবিছে ইয়াত বনাব পাৰিব চাওক ফ্ৰেণ্ডছ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে আপোনালোকে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে আহিছে প্লিজ
চ্যানেল তো সাবস্ক্রাইব করে বেল আইকন তো অন করে রাখব, তেতিয়া নতুন নতুন ভিডিওর নোটিফিকেশন অতি সোনকালে পাব। আর পুনের অন্য একটা ভিডিও লো অতি সোনকালে আহি আছো। আজিলে আহো, গুড নাইট, বাই বাই।